tini line guti lulu. Aro etia ekhini join kori din slip notere. Tini ta noi side dal sendabo lagibo ebar. Side dal sendisu. Aro eta edi eta kore din next double korisa. Aro eta senda tar bisot aro eta skip kori next double korisa. Thank you.
আর জুডাল সেন দুটা ডাবল করছে আর মাঝখানে এই এডাল সেনগুলো এটা সিঙ্গেল করছে প্রত্যেকটিতে নেকো সিঙ্গেল করছে দুই জাম্প কন্টিনিউ করিম গোটে লাইনটো বেজিয়ে হোক বা কেনেকৈ সুবিধা হয় ঠিক তেনেকৈ মই ইয়াত তেনেকৈ সোমাই উলিয়াই দি হাতখনত এটা সাইড গুঠি লৈছোঁ এতিয়া এইটো সাইড মই দেখুৱাই দিম কেনেকৈ গুঠিব লাগে পিংক কালাৰৰ নাট গাঁঠি লৈছোঁ এতিয়া হাতৰ সৰু মাজৰখিনি এয়া এইখিনি সৰু মাজ এইটো উলিয়াই আনিম এয়া তিনিডাল চেইন লৈ সেই ঠাইখিনিতে আৰু মই চাৰিডাল ডাবল কুৰ্চা গুঠি ল'ম এডাল দুডাল তিনিডাল প্লিজ চাৰিডাল এতিয়া তিনিটা ঘৰ স্কিপ কৰি চাৰি নম্বৰ ঘৰটোত স্লিপ নট কৰি দিম এইখিনি তিনিটা ঘৰ বুলি ধৰিছোঁ আৰু এতিয়া এয়া চাৰি নম্বৰ ঘাটটোত প্ৰথমতে শ্লিপ নট তাৰপিছত তিনিডাল চেইন এক দুই তিনি আৰু যোনখিনি চেইন লৈছোঁ সেই ঠাইখিনিৰে আৰু চাৰিডাল ডাবল কুৰ্চা গুঠিম এডাল দুডাল তিনিডাল এয়া চাৰিডাল ডাবল কুৰ্চা গুঠিলোঁ আৰু পুনৰ তিনিটা স্কিপ কৰিম কৰি চাৰি নম্বৰ ঘৰটোত শ্লিপ নট কৰিম তিনিডাল চেইন গুঠিম পুনৰ সেই ঠাইখিনিতে চাৰিডাল ডাবল কুৰ্চা গুঠিলোঁ পুনৰ তিনিটা স্কিপ কৰি চাৰি নম্বৰ ঘৰটোত স্লিপ নট কৰি তিনিডাল চেইন গুঠি ল'ম তিনিডাল চেইন আৰু চাৰিডাল ডাবল কুৰ্চা সেইখিনি ধৰি তিনিটা ঘৰ স্কিপ এক দুই তিনি
answer number 2 slips there. Okay, good. Okay, I'm going to go to the last one. Last one. I'm going to skip the last one. I'm going to slip the last one. I'm going to সারি বার ডাবল কুরসা এবার দুবার তিনিবার এ সারিবার আৰু যিখিনি ঠাই প্ৰথম ডাল চেইন লৈছিলু হেই ঠাইখিনিতে স্লিপ নট কৰিব লাগিব
এতিয়াখিনি কাটি দিম। এয়া ফ্ৰকটো দেখিবলৈ এনেকুৱা হৈছে। এতিয়া ইয়াতে এটা ফুল বনাই দিম। ফুলটো বনাই দিলে আৰু বেছি ধুনীয়া দেখা হ'ব ফ্ৰকটো দেখিবলৈ। ফুলটো মই চিম্পলকৈ বনাম। প্ৰথমতে এয়া বগা সূতা লৈছোঁ, এটা মেজিক ৰিং বনাম। তিনিডাল চেইন, এক দুই তিনি, এই ৰিংটোৰ মাজেৰে এতিয়া এঘাৰডাল ডাবল কুৰ্চা গুঠিম। এক দুই তিনি চাৰি। এঘাৰডাল ডাবল কুৰ্চা হৈছে। এতিয়া এটা টানি দিছোঁ আৰু টাইট কৰি দিছোঁ। এতিয়া যিডাল চেইন আছিল তিনিডালত তাত জইন কৰি দিম স্লিপডাল। এতিয়া পিংক কালাৰ গুঠি দিম, বগাডাল গুঠি দিম। এই দুইটাৰ মাজেৰে বুজি তাতে ওলাই নাযায়। যিখিনি চেইন লৈছিলোঁ সেইখিনিৰে আৰু এটা ডাবল কুৰ্চা গুঠিম। আৰু প্ৰত্যেকডাল ডাবল কুৰ্চাত দুটাকৈ ডাবল কুৰ্চা গুঠিম। টোটেল বাৰডাল আছিল চেইনডালে, সৈতে এতিয়া চৌব্বিছডাল ডাবল কুৰ্চা হ'ব। এটা ঘৰত দুবাৰকৈ গুঠিম। গোটেই ৰাউণ্ডটো এনেকৈ কমপ্লিট কৰিম। গোটা ঘৰত দুটা ওপৰত ডাবল কুৰ্চা দিছোঁ। এতিয়া তিনিডাল কাটি ল'ম। এইডাল কাটি ল'ম। এয়া ফুলটো দেখাত এনেকুৱা হৈছে। এতিয়া মই ফুলটো ইয়াতে বেজীৰ সহায়ত লগাই ল'ম আৰু ফ্ৰকটো দেখিবলৈ এনেকুৱা হৈছে। যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ, আৰু কোনোবাই যদি পোনপ্ৰথমৰ বাবে মোৰ ভিডিঅ'টো চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।